আজিৰে পৰা অসম বিধানসভাৰ শৰৎকালীন অধিবেশন 30 আগষ্টলৈ চলিবলগীয়া অধিবেশনত উত্থাপন হ'ব কিবা কোনো বিধেয়ক অধিবেশনৰ প্ৰথম দিনাই গুৱাহাটীৰ কৃত্ৰিম বান প্ৰসংগ স্থান পোৱাৰ সম্ভাৱনা চৰকাৰক খলঠেকত পেলাবলৈ সাজু বিৰোধী শিবিৰ দেশী বিদেশী গ্ৰাহকৰ পৰা কোটি কোটি টকা আত্মসাত কৰি পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন ডিবি ষ্টক ব্ৰকিঙৰ মালিক দীপাংকৰৰ বিৰুদ্ধে পল্টন বজাৰ আৰক্ষী থানাত এজাহাৰ দাখিল একাংশ বিনিয়োগকাৰীৰ দীপাংকৰৰ পিতৃ মাতৃ থকা ফ্লেটত প্ৰৱেশ কৰি বিনিয়োগকাৰীয়ে লণ্ডভণ্ড কৰিলে ঘৰৰ আচবাব তিনিদিনীয়া ভ্ৰমণসূচীৰে আজি বৰাকলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লোকসভা নিৰ্বাচনত বিজেপিৰ দুই প্ৰাৰ্থীক সাংসদৰূপে নিৰ্বাচিত কৰাত বৰাকবাসীক ধন্যবাদ জনাব মুখ্যমন্ত্ৰীয়ে বৰাকৰ বিধ্বস্ত বাট পথ পৰিদৰ্শন কৰি দুৰ্গা পূজাৰ পূৰ্বে মেৰামতি কৰাৰ আশ্বাস মাধৱদেৱৰ তিথিৰ চৰকাৰী বন্ধৰ দিন সলনি 23 আগষ্টৰ পৰিৱৰ্তে 24 আগষ্টত থাকিব মাধৱদেৱ তিথিৰ চৰকাৰী বন্ধ পূৰ্বে 23 আগষ্টত আছিল মাধৱদেৱ তিথিৰ চৰকাৰী বন্ধ মাধৱদেৱ তিথিৰ বন্ধক লৈ সৃষ্টি হোৱা বিভ্ৰান্তিৰ পিছতে ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংশোধন কৰা হ'ব অসম ভূমি ৰাজহ আইন 1886 জনজাতীয় ভূমি সংৰক্ষণৰ বাবে 12 নম্বৰ অধ্যায়ৰ সংযোজন 250 বছৰ পুৰণি ঐতিহ্য ক্ষেত্ৰ অন্তৰ্ভুক্ত হ'ব হেৰিটেজ ব্লকত তিনিটা প্ৰজন্মই একেৰাহে বাস কৰা লোকে কিনা বেচা কৰিব পাৰিব হেৰিটেজ ব্লকৰ মাটি বৰপেটা বটদ্ৰৱা মাজুলীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব নিয়ম অন্ধ্ৰপ্ৰদেশৰ ঔষধ কোম্পানীত সংঘটিত বিস্ফোৰণৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী এন চন্দ্ৰবাবু নাইডুৰ আজি ঘটনাস্থলী পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লবা মুখ্যমন্ত্ৰী নাইডুৱে ভয়ংকৰ বিস্ফোৰণত 17 জনৰ মৃত্যুৰ বিপৰীতে আহত হৈছিল অৰ্ধশতাধিক লোক মানকাছৰত বাংলাদেশী দালাল গ্ৰেপ্তাৰ দুদিন পূৰ্বে এগৰাকী বাংলাদেশী মহিলাক অবৈধভাৱে প্ৰৱেশ কৰাইছিল ধুবুৰীত ধৃত মহিলাৰ ভাষ্যৰ ভিত্তিত দালাল আলী হুছেইনক গ্ৰেপ্তাৰ আৰক্ষীৰ ধনৰ বিনিময়ত 17 বাংলাদেশী কুকচৰৰ সীমান্তৰে প্ৰৱেশ কৰাইছিল ভাৰতত ইউ এছ ডি এমৰ বিৰুদ্ধে পুনৰ গৰজি উঠিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমত ইউ এছ ডি এমৰ শিক্ষাৰ্থীয়ে নাপায় চাকৰি চাকৰি পাবলৈ ইউ এছ ডি এমৰ শিক্ষাৰ্থীয়ে পৃথককৈ দিব লাগিব পৰীক্ষা মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে সৰব আছু নেতৃত্ব ইউ এছ ডি এমৰ শিক্ষাৰ্থীক মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ আছুৰ 2023 বৰ্ষৰ শংকৰদেৱ বঁটা ঘোষণা নৃত্য প্ৰতিয়োগী সোণাল মানসিঙলৈ শংকৰদেৱ বঁটা নৱেম্বৰত পদ্মবিভূষণগৰাকীক প্ৰদান কৰা হ'ব শংকৰদেৱ বঁটা ৰাজ্যিক কেবিনেট বৈঠকত মুখ্যমন্ত্ৰীৰ ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পোলেণ্ড ভ্ৰমণৰ আজি দ্বিতীয়টো দিন প্ৰথম দিনাই পোলেণ্ডৰ প্ৰৱাসী ভাৰতীয়ৰে মত বিনিময় প্ৰধানমন্ত্ৰী মোদীৰ দুদিনীয়া পোলেণ্ড ভ্ৰমণ সামৰি কাইলৈ যুদ্ধজৰ্জৰ ইউক্ৰেইনলৈ উৰা মাৰিব ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকী হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম